নমস্কাৰ সকলোকে পুনৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা জব ইনফৰ্মেটিভ ভিডিঅ'লৈ আজিৰ ভিডিঅ'টোত আপোনালোকৰ বাবে খুবেই এটা ভাল খবৰ লৈ আহিছোঁ কাৰণ আপোনালোকৰ বাবে খাদ্য বিভাগত দুহেজাৰ ছাব্বিছ বৰ্ষৰ বাবে বহুখিনি পদ মুকলি হৈছে ইয়াতে আপোনালোকে থাৰ্টি থ্ৰী থাউজেণ্ড প্লাছ ভেকেঞ্চি দেখিবলৈ পাব আপোনালোকৰ বাবে খুবেই এটা ভাল সুযোগ আহি পৰিছে যদি আপোনালোক ইণ্টাৰেষ্টেড আৰু এলিজিবল হয় সকলোৱে এপ্লাই কৰি ল'ব পাৰিব জানুৱাৰী মাহৰ পৰাই আপোনালোকৰ ইয়াতে এপ্লাই হৈ যাব যদি আপোনালোক ইয়াতে এলিজিবল আৰু ইণ্টাৰেষ্টেড হয় এপ্লাই কৰি ল'ব পাৰিব জানুৱাৰী মাহৰ পৰাই গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক আমি এই ভিডিঅ'টোতে সকলোখিনি ডিটেইলছ এই ৰিকুইটমেণ্টৰ বিষয়ে আলোচনা কৰিছোঁ কেনেধৰণৰ কোৱালিফিকেশ্যন লাগিব আৰু কেনেধৰণৰ এজ লিমিট লাগিব চিলেকশ্যন প্ৰচেছ কেনেধৰণৰ হ'ব সকলোখিনি ডিটেইলছ আমি আলোচনা কৰিছোঁ গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক স্ক্ৰিপ্ট নকৰাকৈ আৰু যদি আমাৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো প্ৰেছ কৰি ৰাখিব এনেধৰণৰ জমিন ভৰ্মিতি ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন প্ৰতিদিনে লাভ কৰিবলৈ তেনেহ'লে হওক দেৰি নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এফ চি আই বা খাদ্য বিভাগৰ ফালৰ পৰা অহা নটিফিকেশ্যনটো এটা অভাৰভিউ চাই লওঁ সকলোখিনি ডিটেইলছ আমি ইয়াৰ পৰাই জানিব পাৰিম এই ভিডিঅ'টো চোৱাৰ পাছত আপোনালোকে অন্য এটা ভিডিঅ' চোৱাৰ কোনো প্ৰয়োজন নাথাকিব গতিকে ভিডিঅ'টো শেষলৈকে মনোযোগ দি চাই থাকোঁ এফ চি আই ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ছিক্স অফিচিয়েল ন'টিফিকেশ্যন অনলাইন এপ্লাই আপোনালোকৰ জানুৱাৰীৰ পৰা আৰম্ভ হ'ব ইয়াতে অভাৰভিউখিনি দিয়া হৈছে অৰ্গেনাইজেশ্যন নেম হৈছে এফ চি আইফ বা ফুড কৰ্পৰেশ্যন অৱ ইণ্ডিয়াৰ ফালৰ পৰা পদখিনি মুকলি কৰি দিছে ইয়াতে আৰু বিভিন্ন ধৰণৰ পদ ইয়াতে মুকলি হৈছে আপোনালোকে কোনটো পদৰ বাবে এলিজিবল আৰু ইণ্টাৰেষ্টেড হয় তাতে এপ্লাই কৰি ল'ব পাৰিব ইয়াতে বিভিন্ন ধৰণৰ পদ মুকলি হৈছে বুলি কোৱা হৈছে পোষ্ট নেমখিনি ইয়াতে দিয়া হৈছে মেনেজাৰ জেনেৰেল মেনেজাৰ ডি পট মেনেজাৰ মুভমেণ্ট মেনেজাৰ একাউণ্টছ মেনেজাৰ টেকনিকেল এনেধৰণৰ বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টত আপোনালোকৰ মেনেজাৰৰ বাবে পদ মুকলি হৈছে আৰু ইয়াতে চিভিল ইলেক্ট্ৰিকেল মেকানিকেল আৰু ইঞ্জিনিয়াৰিঙৰ বাবেও মেনেজাৰৰ পদ মুকলি হৈছে এচিষ্টেণ্ট গ্ৰেড থ্ৰী জেনেৰেলৰ বাবে আৰু এচিষ্টেণ্ট গ্ৰেড থ্ৰী টেকনিকেল ইয়াতে জেনেৰেল মানে আপোনালোকৰ কাষ্টৰ কথা কোৱা নাই জেনেৰেল আপোনালোকৰ মানে যিখিনি জেনেৰেল ডিগ্ৰী আছে আপোনালোকে তেওঁলোকেও ইয়াতে এপ্লাই কৰিব পাৰিব আৰু টাইপ ইষ্ট ষ্ট্ৰিনোগ্ৰাফাৰ ৱাটচমেন এণ্ড বিভিন্ন ধৰণৰ পদ আপোনালোকে ইয়াতে দেখিবলৈ পাব বিভিন্ন ধৰণৰ পদৰ বাবে বিভিন্ন ধৰণৰ কোৱালিফিকেশ্যন ইয়াতে লাগিব আৰু ট'টেল প'ষ্ট আপোনালোকৰ ইয়াতে থাৰ্টি থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছিক্সটি ছিক্সটাকৈ আপোনালোকে পদ দেখিবলৈ পাব বহুখিনি পদ আপোনালোকৰ বাবে ইয়াতে মুকলি হৈছে তেত্ৰিছ হাজাৰ পাঁচশ ছয়ষষ্ঠি টকা ভেকেঞ্চি আপোনালোকে দেখিবলৈ পাব আপোনালোকৰ বাবে খুবেই এটা ভাল অপৰচুনিটি ইয়াতে আৰু হু কেন এপ্লাইৰ ক্ষেত্ৰত কোৱা হৈছে মেইল এণ্ড ফিমেল কেন এপ্লাই আপোনালোকে মেইল ফিমেল সকলোৱে ইয়াতে এপ্লাই কৰিব পাৰিব আৰু ভাৰতৰ মানে অল ইণ্ডিয়াৰ মেইল ফিমেল সকলোৱে ইয়াতে এপ্লাই কৰিব পাৰিব এজ লিমিটটো আপোনালোকৰ দিয়া হৈছে ওঠৰ বছৰৰ পৰা পঞ্চল্লিছ বছৰ যিসকল ওঠৰ বছৰৰ পৰা পঞ্চল্লিছ বছৰ সেইসকলে এপ্লাই কৰিব পাৰিব আৰু আমি পাছত ইয়াৰ এই চিলেকশ্যনসমূহৰ কথাও আলোচনা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকোঁ এপ্লাই মটটো ইয়াতে আপোনালোকৰ অনলাইন থাকিব আৰু চেলাৰীখিনি থাকিব আপোনালোকে টুৱেণ্টি ফাইভ থাউজেণ্ড টু ছিক্সটি ফাইভ থাউজেণ্ড পাৰ মান্থ চেলাৰী লাভ কৰিব পাৰিব এই ৰিক্ৰুইটমেণ্টটোৰ বাবে আপোনালোকৰ কোৱালিফিকেশ্যন ইয়াতে দিয়া হৈছে আপোনালোকে মিনিমাম এইট পাছ টেন পাছ টুৱেলভ পাছ গ্ৰেজুৱেশ্যন আই টি আই ডিপ্ল'মা ডিগ্ৰী এনেধৰণৰ কোৱালিফিকেশ্যন হ'লে আপোনালোকে ইয়াতে এলিজিবল হ'ব আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব মিনিমাম আপোনালোকে যদি এইট পাছ কৰিছে তেতিয়াও আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু যদি আপোনালোকে বন্ধুসকলৰ মাজত এই ন'টিফিকেশ্যনটো এতিয়ালৈকে পোৱা নাই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব সকলোৱে যাতে এই ৰিক্ৰুইটমেণ্টৰ বাবে এপ্লাই কৰিব পাৰে তাৰ বাবে আপোনালোকৰ বন্ধুসকলক সহায় কৰিব পাৰে এনেধৰণৰ আপোনালোকে ইয়াতে বিভিন্ন ধৰণৰ কোৱালিফিকেশ্যন বিচাৰিছে যদি আপোনালোক ইণ্টাৰেষ্টেড হয় তেনেহ'লে আপোনালোকে অফিচিয়েল ৱেবছাইটটো ভিজিট কৰি এবাৰ সকলোখিনি ডিটেইলছ জানি ল'ব পাৰিব নিজেই ন'টিফিকেশ্যনটো কেয়াৰফুলি ৰিড কৰিব পাৰিব ইয়াতে সকলোখিনি ডিটেইলছ জানি ল'ব পাৰিব আপোনালোকে ইয়াৰ পাছতে এই ৰিক্ৰুইটমেণ্টটোৰ বাবে আপোনালোকৰ মিনিমাম এজ লাগিব এইটিন ইয়াৰ্ছ ওঠৰ বছৰৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু মেক্সিমাম এজটো ইয়াতে ফৰ্টি ফাইভ ইয়াৰ্চ দিয়া হৈছে ওঠৰ বছৰৰ পৰা পঞ্চল্লিছ বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ই এইজ ৰিলেক্সেশ্যনসমূহো লাভ কৰিব পাৰিব আপোনালোকে অ বি চি আৰু এম অ' বি চিসকলে তিনি বছৰকাৰী ৰিলেক্সেশ্যন লাভ কৰিব পাৰিব এছ চি এছ টি সকলে পাঁচ বছৰ কৰি ৰিলেক্সেশ্যন লাভ কৰিব পাৰিব আৰু যিসকল পি ডব্লিউ ডি কেণ্ডিডেট আছে তেওঁলোকে দহ বছৰকাৰী ইয়াতে ৰিলেক্সেশ্যন লাভ কৰিব পাৰিব এই ৰিক্ৰুইটমেণ্টটোৰ বাবে আপোনালোকৰ আবেদন চুল্ক বা এপ্লিকেশ্যন ফিজৰ কথা কোৱা হৈছে আপোনালোকে ইয়াতে জেনেৰেল অ' বি চি আৰু এছ চি এছ টি সকলে ইয়াতে আপোনালোকৰ যদি এপ্লিকেশ্যন ফিজ দিব লাগিব সেইখিনি আপোনালোকক ন'টিফিকেশ্যনৰ জৰিয়তে জনাব এতিয়ালৈকে আপোনালোকৰ আপডেটটো দিয়া নাই যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেনেহ'লে আপোনালোকে ইয়াতে চেক কৰি চাব পাৰে কেনেধৰণৰ আপোনালোকৰ এপ্লিকেশ্যন ফিজ লাগিব সকলোখিনি ডিটেইলছ আপোনালোকে ইয়াতে জানি ল'ব পাৰিব এই ৱেবছাইটটো ভিজিট কৰি আৰু ইয়াৰ পাছতে আপোনালোকৰ চিলেকশ্যন প্ৰচেছটো এনেধৰণৰ হ'ব ৰিটাৰ্ণ একজাম ডকুমেণ্ট ভেৰিফিকেশ্যন এনেধৰণে আপোনালোকৰ চিলেকশ্যন প্ৰচেছটো হ'ব প্ৰথমতে হ'ব ৰিটাৰ্ণ এক্সাম তাৰপাছতে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ যোগেদি আপোনালোকৰ চিলেকশ্যন প্ৰচেছটো হ'ব এই ৰিক্ৰুইটমেণ্টৰ বাবে আপোনালোকৰ চেলাৰী দিয়া হৈছে টুৱেণ্টি ফাইভ থাউজেণ্ডৰ পৰা ছিক্সটি ফাইভ থাউজেণ্ড পাৰ মান্থ আপোনালোকে চেলাৰী লাভ কৰিব পাৰিব পঁচিছ হাজাৰৰ পৰা পয়ষষ্ঠি হাজাৰ পৰ্যন্ত আপোনালোকে এক্সপেক্টেড ইয়াতে চেলাৰী লাভ কৰিব পাৰিব খুব এটা ভাল অপৰচুনিটি আপোনালোকৰ বাবে আৰু এই ৰিক্ৰুইটমেণ্টটোৰ বাবে আপোনালোকৰ যিখিনি ৰিকুৱাৰ্ড ডকুমেণ্টছৰ কথা কোৱা হৈছে সেইখিনি ইয়াতে তলত মেনশ্যন কৰি দিয়া হৈছে এপ্লিকেন্স আধাৰ কাৰ্ড টেনথ গ্ৰেড চাৰ্টিফিকেট ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ পাছপৰ্ট চাইজ ফটো ইমেইল আইডি ডিগ্ৰী ৰিলেটেড টু দ্য পজিশ্যন পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট চিগনেচাৰ ৰেচিডেন্স চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেট এনেধৰণৰ আপোনালোকৰ ডকুমেণ্টছলৈ এই পদকেইটাৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব যোনসকলৰ যি কোৱালিফিকেশ্যন হয় তেনেধৰণৰ পদৰ বাবে আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব ইম্পৰ্টেণ্ট ডেটছৰ কথা কোৱা হৈছে আপোনালোকৰ ষ্টাৰ্টিং ডেট ফৰ এপ্লাই অনলাইন ইয়াতে জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ছিক্স দিয়া হৈছে আপোনালোকৰ জানুৱাৰীৰ পৰা অনলাইন এপ্লাই ষ্টাৰ্ট হৈ যাব কিন্তু আপোনালোকৰ একচুৱেল ডেটটো ইয়াতে দি দিয়া নাই আপোনালোকে নটিফিকেশ্যন বা অফিচিয়েল ৱেবছাইট চেক কৰি সকলোখিনি তথ্য জানি ল'ব পাৰিব যদি এই পদটোৰ বাবে আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে তেনেহ'লে সকলোখিনি ডিটেইলছ আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ চেক কৰি চাব পাৰিব আৰু লাষ্ট ডেটটো এতিয়ালৈকে আপোনালোকৰ ডিক্লেয়াৰ কৰা নাই যদি আপোনালোকে জানিব বিচাৰে তেনেহ'লে অফিচিয়েল ৱেবছাইটতকৈ এপ্লাইৰ বাবে সকলোখিনি তথ্য জানি ল'ব পাৰিব এই খাদ্য বিভাগৰ ৰিক্ৰুইটমেণ্টটোৰ বাবে আপুনি যদি ইণ্টাৰেষ্টেড আৰু এলিজিবল হয় ইয়াৰ নটি অফিচিয়েল নটিফিকেশ্যন আপোনালোকে এবাৰ কেয়াৰফুলি নিশ্চয় ৰিড কৰি চাব খুব এটা ভাল অপৰচুনিটি ইয়াতে আপোনালোকে তেত্ৰিছ হাজাৰ প্লাছ ভেকেঞ্চি দেখিবলৈ পাব আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু চেনেলটোলৈ প্ৰথমবাৰৰ বাবে সাহসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেধৰণৰ ধৰণৰ জব ইনফৰ্মেটিভ ভিডিঅ'সমূহৰ নটিফিকেশ্যন প্ৰতিদিনে লাভ কৰিবলৈ আৰু ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ